নলনি খেলপথাৰত কৰম পৰৱৰ লাই খুঁটা স্থাপন। সদৌ অসম চাহ জনজাতি ছাত্ৰ সন্থা সৰুপথাৰ শাখাৰ উদ্যোগত তথা অসম চাহ জনজাতি মহিলা সমিতি সৰুপথাৰ শাখা আৰু সমূহ ধনশিৰি বাকী ৰাইজৰ সহযোগত সৰুপথাৰ অঞ্চলৰ নলনি খেলপথাৰত তৃতীয় বাৰ্ষিক কৰম পৰৱ অনুষ্ঠান ভাগি দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে আগন্তুক 28 ছেপ্টেম্বৰ তাৰিখে উদযাপন কৰিবলৈ আগবাঢ়িছে। সেয়েহে আজি সম্পূৰ্ণ ধৰ্মীয় নীতি নিয়মৰ মাজেৰে অনুষ্ঠানটিৰ লাইকতা ভাগ সৰুপথাৰ মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ মণিপ্ৰভা বৰাই ৰাইজৰ সহযোগত স্থাপন কৰে। লাইখুটা স্থাপনৰ শেষত চাহ জনজাতিৰ যুৱক যুৱতীসকলে লাইখুটাৰ ওচৰত মিলিজুলি ঝুমুৰ নৃত্য প্ৰদৰ্শন কৰে। কৰম পৰৱ অনুষ্ঠান ভাগি সৰ্বতো প্ৰকাৰে সাফল্য মণ্ডিত কৰি তুলিবলৈ উদযাপন সমিতিৰ সকলো বিষয়ববীয়াই ধনশিৰি বাকী ৰাইজৰ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৰে সহায় সহযোগিতা কামনা কৰিছে। জয়ন্তী ছাত্ৰ সন্থা সৰুপথাৰ শাখা তথা অসম চাহ জনজাতি মহিলা সমিতি সৰুপথাৰ শাখাৰ সহযোগত সমূহ ধনশিৰি বাকী ৰাইজৰ সহযোগত আমি আচলতে তৃতীয় বাৰ্ষিক কৰম উৎসৱ উদযাপন কৰিবলৈ লৈছোঁ। 28 ছেপ্টেম্বৰ তাৰিখে আমি এদিনীয়া বিচ্ছিন্ন কাৰ্যসূচীৰে আমাৰ কৰম উৎসৱ ভাগি আমি এই বছৰো উলহ মালহেৰে পাতিবলৈ লৈছোঁ। আজি লাইখুটা প্ৰতিষ্ঠাৰ কাৰ্যসূচীৰ পৰা আমি আচলতে আমি উদযাপন সমিতি আঠাৰসমূহ বিষয়ববীয়া ধনশিৰি বাকী ৰাইজৰ সহযোগত আমি সকলোৰে সহায় সহযোগিতাত আমি এদিনীয়া কাৰ্যসূচী লৈছোঁ। আমাৰ মাৰাথান ৰেলী আছে ৰাতিপুৱা, মাৰাথান ৰেলীৰ পিছতে আমাৰ আচলতে বাৰেৰহণীয়া যি সাংস্কৃতিক শোভাযাত্ৰা, শোভাযাত্ৰাৰ পিছতে আমাৰ মুকলি সভা, আৰু মুকলি সভাৰ পিছতে আমাৰ আচলতে আমাৰ সাংস্কৃতিক সন্ধিয়া কাৰ্যসূচী আছে। আমাৰ মুকলি সভাত বিশিষ্ট অতিথি আসন হিচাপে আমাৰ আচাৰ সন্মানীয় সভাপতি ধীৰাজ গোৱালা, জগদীশ বৰাক ডাঙৰীয়াকে প্ৰমুখে কৰি অসমৰ মাননীয় মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া, সন্মানীয় বিধায়ক বিশ্বজিৎ ফুকন ডাঙৰীয়া, সন্মানীয় সাংসদ কামাখ্যা প্ৰসাদ তাঠাৰ ডাঙৰীয়াৰ উপস্থিতিত আমাৰ এই কাৰ্যসূচী ভাগি আমি আচলতে ৰূপায়ণ কৰিবলৈ সকলোকে নিমন্ত্ৰণ জনাইছোঁ। আৰু সমূহ ধনশিৰিবাসী ৰাইজৰ সকলো দল সংগঠন, সকলো জাতি ধৰ্ম, সকলো লোকক লৈ আমি আচলতে এদিনীয়া কাৰ্যসূচীত অংশগ্ৰহণ কৰিবৰ বাবে আমি উদযাপন সমিতিৰ তৰফৰ পৰা সকলোলৈ অনুৰোধ জনাইছোঁ। হয়, আমি অসম চাহ জনজাতি ছাত্ৰ সন্থা সৰুপথাৰ শাখাৰ উদ্যোগত আৰু অসম চাহ জনজাতি মহিলা সমিতি সৰুপথাৰ শাখা তথা সমূহ ধনশিৰি বাকী ৰাইজৰ উদ্যোগত সহযোগত আমি তৃতীয় বাৰ্ষিক কৰম পৰৱ এইবাৰ আমি সৰুপথাৰ নলনি খেলপথাৰত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি আয়োজন কৰিছোঁ। আৰু এই কৰম পৰৱৰ লগত আমি বিভিন্ন ধৰণৰ কাৰ্যসূচী আমি হাতত ৰাখিছোঁ। মাৰাথান দৌৰ প্ৰতিযোগিতাৰ পৰা আৰম্ভ কৰি বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰ পৰা মুকলি সভাও সাংস্কৃতিক সন্ধিয়া আমি আয়োজন কৰিছোঁ। আৰু এই সাংস্কৃতিক সন্ধিয়াৰ মুখ্য আকৰ্ষণ হিচাপে অসমৰ চাহ জনগোষ্ঠীৰ জনপ্ৰিয় কণ্ঠশিল্পী মাইকেল পাথৰদেৱ ডাঙৰী আমাৰ মাজত আহিব আৰু তেওঁ এই আখৰাটি সুন্দৰকৈ সজাই তুলিব। আমি আপোনালোকৰ জৰিয়তে আমি সমূহ ধনশিৰিবাসী ৰাইজক আমি আহ্বান জনাইছোঁ যে উক্ত কাৰ্যসূচীত আমাৰ এই কৰম পৰৱটি সকলো ধৰণৰ সফল ৰূপায়ণ কৰিবৰ কাৰণে সকলো ধৰণৰ আৰ্থিক কায়িক সকলো ধৰণৰ আমি সহযোগিতা বিচাৰিছোঁ। লগতে আপোনালোকৰ জৰিয়তে আমি ধনশিৰিবাসী ৰাইজক আমি নিমন্ত্ৰণী শৰাই আগবঢ়াইছোঁ।